শিবসাগৰত সুৰৰ বৰহা ধৰা পৰাৰ ভয়ত গৃহস্থক আক্ৰমণ প্ৰথম বিপ্ৰাণ ৰক্ষা মাতৃপুত্ৰৰ পূৰ্বাৰে পুৱতি নিশা আমোলাপত্ৰীৰ শংকৰদেৱ নগৰৰ এই ঘৰখনত সোমাল সুৰৰ দল নিশা আঢ়ৈ বজাত সাৰ পোৱাৰ মাত্ৰকে ঘৰখনত কোনোবা সোমাই থকাৰ আশংকা কৰিলে মাতৃপুত্ৰই তেতিয়াই অসহজ অনুভৱ কৰাত পুনৰ বিশ্বাস কৰিবলৈ বাধ্য হল দুয়ো অৱশ্যে অৰ্ধচেতন অৱস্থাতে ঘৰৰ চুকত চোৰ এটা দেখাৰ পিছত চিঞৰ বাখৰ আৰম্ভ কৰিলে পুত্ৰই মোক কৈছে যে মা অলপ আনেজি লাগিছে এনে কওঁতে মানে সেই মানুহটো ওলালে নহয় তাৰ পৰা ওলাই এনেকৈ তাক গতিয়াই মেলি হতাহাতি হ'লেই নহয় হৈ পিনি মানে ছেকেণ্ডতে আমি একো ধৰিবই নোৱাৰিলোঁ ই যে আহি পিনে পলালোঁ যে বাহিৰৰ পিনৰ পৰা আমাক এটেক কৰিলেই নহয় সিহঁতি ৰদে নে কিবা মানে মাৰিছে আৰু সেইকাৰণে তাক মই ক'লোঁ এৰি দে লগে লগে পলোৱাৰ চেষ্টা চলালে চোৰটোৱে কিন্তু ঘৰখনৰ পৰা ওলাই যোৱাৰ চেষ্টা কৰোঁতে ভেণ্টিলেটৰত লাগি ধৰিল চোৰটো সুযোগ বুজি গৃহস্থই চোৰটোক ধৰাৰ চেষ্টা চলাওঁতেই বাহিৰৰ পৰা চলিল আক্ৰমণ বাহিৰত ৰৈ থকা চোৰৰ দলে কোবাবলৈ ল'লে খিৰিকীত লাঠিৰে কোবাই কোবাই খিৰিকীৰ আইনা চূৰ্ণ বিচূৰ্ণ কৰি থাকোঁতে পলায়ন কৰিলে ভেণ্টিলেটৰত লাগি ধৰা চোৰটোৱে তাক মই দেখাৰ পিছত সি লগালগ মানে মনে মনে চুৰিকাণ্ড হৈছিলে সেইটো মানে ডকাইতি মনে মনে কৰিছিলে সি তেতিয়া সি দেখা পালে দেখা পোৱাৰ পিছত সি তাক মই দেখা পোৱাৰ পিছত সি পলাব চেষ্টা কৰিলে অলপ টনাজৰ হ'ল দেন সি পূৰা আহি পিনি স্পীডত আহি পিনি ইয়াত লাগি ধৰিলে মানে ভেণ্টিলেটৰত পলাব লওঁতে ষ্টাৰ্ট হৈ গ'ল লগৰবিলাকক সি বচাবলৈ কাৰণে আৱাজ দিলে লগৰবিলাকে মানে পূৰা গ্লাছত মোক মাৰিবলৈ কাৰণে গ্লাছত চেষ্টা কৰোঁতে গ্লাছত লাগিছে কিন্তু পলোৱাৰ পূৰ্বে চোৰটোৱে লুটি নিলে মোবাইল আৰু নগদ ধনৰ লগতে সোণৰ গহনা গোসাঁই ঘৰৰ যিটো পইচা আছিলে সেইখিনি পইচা সিহঁতি খিৰিকীৰ ওপৰেদি পাৰ কৰালে মোবাইল চোবাইল ল'লে কাণৰ যি আছিলে মোৰ কাণৰ মানে মই বিচনাতে খুলি থৈছিলোঁ সিহঁতি সেইবোৰ নিলে আৰু বেগত মোৰ অলপ কেছ আছিলে সেইখিনি নিলে নি মেলি মানে মোবাইলটো নিলে মই মোবাইলটো নিলে ঘৰত সোমোৱা মাত্ৰকে বিষাক্ত স্প্ৰে মাৰিছিল চোৰৰ দলে সৌভাগ্যক্ৰমে বিষাক্ত স্প্ৰেৰ পৰিমাণ কম হোৱাৰ বাবে চেতনা ঘূৰাই পালে মাতৃপুত্ৰই অন্যথা বুধবাৰে পুৱতি নিশা সম্পূৰ্ণকৈ উদং হ'লহেঁতেন শিৱসাগৰ আমোলাপত্ৰীৰ শংকৰদেৱ নগৰৰ মণি চেতিয়াৰ এই ঘৰখন শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট শিৱসাগৰত চোৰৰ বৰহা ধৰা পৰাৰ ভয়ত গৃহস্থক আক্ৰমণ প্ৰথম বিপ্ৰাণ ৰক্ষা মাতৃপুত্ৰৰ পূৰ্বাৰে পুৱতি নিশা আমোলাপত্ৰীৰ শংকৰদেৱ নগৰৰ এই ঘৰখনত সোমাল চোৰৰ দল নিশা আঢ়ৈ বজাত সাৰ পোৱাৰ মাত্ৰকে ঘৰখনত কোনোবা সোমাই থকাৰ আশংকা কৰিলে মাতৃপুত্ৰই তেতিয়াই অসহজ অনুভৱ কৰাত পুনৰ বিশ্বাস কৰিবলৈ বাধ্য হল দুয়ো অৱশ্যে অৰ্ধচেতন অৱস্থাতে ঘৰৰ চুকত চোৰ এটা দেখাৰ পিছত চিঞৰ বাখৰ আৰম্ভ কৰিলে পুত্ৰই সি মোক কৈছে যে মা অলপ আনেজি লাগিছে এনে কওঁতে মানে সেই মানুহটো ওলালেই নহয় তাৰ পৰা ওলাই এনেকৈ তাক গতিয়াই মেলি হতাহাতি হ'লেই নহয় হৈ পিনি মানে ছেকেণ্ডতে আমি একো ধৰিবই নোৱাৰিলোঁ ই যে আহি পিনে পলাব যে বাহিৰৰ পিনৰ পৰা আমাক এটেক কৰিলেই নহয় সিহঁতি ৰদে নে কিবা মানে মাৰিছে আৰু সেইকাৰণে তাক মই ক'লোঁ এৰি দে লগে লগে পলোৱাৰ চেষ্টা চলালে চোৰটোৱে কিন্তু ঘৰখনৰ পৰা ওলাই যোৱাৰ চেষ্টা কৰোঁতে ভেণ্টিলেটৰত লাগি ধৰিল চোৰটো সুযোগ বুজি গৃহস্থই চোৰটোক ধৰাৰ চেষ্টা চলাওঁতেই বাহিৰৰ পৰা চলিল আক্ৰমণ বাহিৰত ৰৈ থকা চোৰৰ দলে কোবাবলৈ ল'লে খিৰিকীত লাঠিৰে কোবাই কোবাই খিৰিকীৰ আইনা চূৰ্ণ বিচূৰ্ণ কৰি থাকোঁতে পলায়ন কৰিলে ভেণ্টিলেটৰত লাগি ধৰা চোৰটোৱে তাক মই দেখাৰ পিছত সি লগালগ মানে মনে মনে চুৰিকাণ্ড হৈছিলে সেইটো মানে ডকাইতি মনে মনে কৰিছিলে সি তেতিয়া সি দেখা পালে দেখা পোৱাৰ পিছত সি তাক মই দেখা পোৱাৰ পিছত সি পলাব চেষ্টা কৰিলে অলপ টনাজৰ হ'ল দেন সি পূৰা আহি পিনি স্পীডত আহি পিনি ইয়াত লাগি ধৰিলে মানে ভেণ্টিলেটৰত পলাব লওঁতে ষ্টাৰ্ট হৈ গ'ল লগৰবিলাকক সি বচাবলৈ কাৰণে আৱাজ দিলে লগৰবিলাকে মানে পূৰা গ্লাছত মোক মাৰিবলৈ কাৰণে গ্লাছত চেষ্টা কৰোঁতে গ্লাছত লাগিছে কিন্তু পলোৱাৰ পূৰ্বে চোৰটোৱে লুটি নিলে মোবাইল আৰু নগদ ধনৰ লগতে সোণৰ গহনা গোসাঁই ঘৰৰ যিটো পইচা আছিলে সেইখিনি পইচা সিহঁতি খিৰিকীৰ ওপৰেদি পাৰ কৰালে মোবাইল চোবাইল ল'লে কাণৰ যি আছিলে মোৰ কাণৰ মানে মই বিচনাতে খুলি থৈছিলোঁ সিহঁতি সেইবোৰ নিলে আৰু বেগত মোৰ অলপ কেছ আছিলে সেইখিনি নিলে নি মেলি মানে মোবাইলটো নিলে মই মোবাইলটো নিলে ঘৰত সোমোৱা মাত্ৰকে বিষাক্ত স্প্ৰে মাৰিছিল চোৰৰ দলে সৌভাগ্যক্ৰমে বিষাক্ত স্প্ৰেৰ পৰিমাণ কম হোৱাৰ বাবে চেতনা ঘূৰাই পালে মাতৃপুত্ৰই অন্যথা বুধবাৰে পুৱতি নিশা সম্পূৰ্ণকৈ উদং হ'লহেঁতেন শিৱসাগৰ আমোলাপত্ৰীৰ শংকৰদেৱ নগৰৰ মণি চেতিয়াৰ এই ঘৰখন শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট